নমস্কাৰ, মই বৰষা, মোৰ আন্তি ব্লগলৈ আকৌবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আৰু মই এতিয়া ওলাইছোঁ ঢেকীয়াখোৱা নামঘৰলৈ আৰু মই এনেকৈ চিম্পল কাপোৰ এযোৰ পিন্ধি লৈছোঁ আৰু পিন্ধি ওলাইছোঁ। আৰু মোৰ লগত যাব মোৰ খুৰা ছোৱালী আছে, ৰূপা বা আছে আৰু মোৰ লগৰ এজনী আছে, আমি চাৰিগৰাকী যাম। এতিয়ালৈ মই ওলাই মেলি ৰেডি হৈ আছোঁ, কিন্তু তাহাঁতি এতিয়ালৈকে আহি পোৱাহি নাই। চ' তাহাঁতি আহিলে পিছত আপোনালোকক লগ পাইছোঁ। আপুনি মই চাই দিয়ক, খাই গৈ দিয়ক। আমি এতিয়া গৈ আছো ন ৰূপা বা, ঢেকীয়া খোৱালে আমাৰ সেই মুখ ঢকা ভাইটিও আহি গ'ল। এতিয়া আমি ৰূপা বাৰ বৌ ঘৰত বিশ্বকৰ্মা পূজা খাব সোমাইছোঁ। এতিয়া আমি ৰূপা বাৰ নগৰ ঘৰত বিশ্বকৰ্মা পূজা খাব আহিছোঁ। ৰূপা বাৰ বিশ্বকৰ্মা পূজা খাম এতিয়া নগৈ দিবলৈ লৈছে। অঁ দেখাইছোঁ, ৰ'ব অকণমান, দেখাই দিছোঁ অকণমান। এই আমাৰ চিম চিমক অকণমান দেখাই দিওঁ, কাটিব লৈছে। অঁ কৃষ্ণ প্ৰসাদ অকণ খাই দিওঁ দেই, খোজকাঢ়ি আহিম নহয় আকৌ। আজি দিনটো একেলগে থাকিম আৰু নহয় পাপা, আমি চাই লওঁ তাৰপিছত। আমি এতিয়া গাড়ী পাৰ্কিং কৰি ল'লোঁ আৰু নামিছোঁ, গৈ থাকোঁ তেতিয়াহ'লে আমি। আমি এতিয়া চাকি লৈছোঁ, ধূপ তিনি পেকেট দি দিওঁ। ফ্ৰেণ্ডছ, এয়া চাওকচোন মোৰ কি হ'ল নাজানো, ফোনটো নিজে নিজে অফ হৈ থাকিলে। আৰু এতিয়া মই লগৰজনীৰ ফোনৰ পৰা ভিডিঅ' কৰিছোঁ আৰু মই যিমান পাৰোঁ আপোনালোকক ভিডিঅ' কৰি দেখাম, কাৰণ মোৰ ফোনটোতো অফ হৈ থাকিলে, লগৰজনীৰ ফোনৰ পৰা এতিয়া ভিডিঅ' কৰিব লাগিব আৰু অকণমান অকণমান ভিডিঅ' কৰি দেখাম আৰু আপোনালোকক। চ' ব'লক গৈ থাকোঁ ভিতৰলৈ, এতিয়া আমি গৈ আছোঁ। আমি চাকি চাকি দিলোঁ আৰু সেৱা কৰিলোঁ আৰু এতিয়া
আমি বৰনাম ঘৰৰ পৰা ওলালো এতিয়া আৰু বাবা আমি কলে যাম এতিয়া আমি হাঁহ চোৱালে যাম সুমনহঁতৰ দোকানলে ফ্ৰেণ্ডছ এতিয়া আমি পালোহি কলিয়াপানী সত্ৰ আৰু মই আপোনালোকক অকণমান ভিডিঅ' কৰিহে দেখাইছোঁ কাৰণ এতিয়ালৈকে মোৰ ফোনটো অনেই হোৱা নাই মোৰ লগৰজনীৰ ফোনৰ পৰাহে মই ভিডিঅ' কৰি আছোঁ চ' বেয়া নাপাব যিমান পাৰোঁ অকণমান দেখাইছোঁ আৰু আপোনালোকক কিমান ফিজ আছে মানুহ আজি আমি এতিয়া চাকি লৈছোঁ খোৰা পৰা মোক নালাগে চাকি চাকি লৈ ল'লোঁ আমি থৈবোৰ কেলৈ পেলাই কৈ দিয়া আকৌ তোমালোকে ভাওনা হ'ব এতিয়া ইয়াতে এই আংকেলে বিকিছে ন
শারীরিক আর মানসিক সক্ষমতার দৈনিক খালি পেটত নিয়মিত কারবার যদি প্রবলেম আছে কন্টেক্ট করে আমি ওলালো আর চাকি চাকি দিয়ে এটা ঘর যাওঁ গই মানে গরম হয়েছে নয় র মোকো রয়ে দিয়ে অকন অকন ওলাই রে মিয়া চালজনী আমার এদিন ওলাই।